নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ মেংগো আৰু চুজিৰ এটা বহুতেই ধুনীয়া কেক। মেংগোৰ ছিজনত যদি মেংগোৰ এই কেকটো নাই খোৱা তেতিয়াহ'লে আপোনালোকে বহুত ডাঙৰ এটা কেক মিছ কৰি আছে। আজিয়ে বনাব পাৰিব আৰু খাব পাৰিব, নিজৰ লগতে পৰিয়ালৰ সকলোকে বহুতেই হেপী কৰিব পাৰিব। আৰু বিশেষতে ছামাৰ ভেকেশ্যন যিহেতু ল'ৰা ছোৱালী ঘৰত থাকে, তেওঁলোকৰ কম সময়তে বহুত ভোক লাগি যায়, তেনেকুৱাত আপোনালোকে এই কেকটো বনাই পেলাই তেওঁলোকক দিব পাৰিব। হেল্থিও হয় আৰু শৰীৰৰ কাৰণেও ক্ষতিকাৰক নহয়। তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ। সাধাৰণ কেইটামান বস্তু দিয়ে পাকঘৰত থকা আপুনি আজিৰ এই কেকটো বনাব পাৰিব। আৰু আজিৰ এই কেকটো বনাবৰ কাৰণে মই ঘৰত থকা নৰ্মেল বাতি এটাৰে 1 বাতি চুজি লৈ লৈছোঁ। চুজিৰ পৰিমাণটো কম বেছি আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰিব। খালি এটা কথাই ধ্যান ৰাখিব লাগিব, যোনটো বাচন দি পেলাই চুজি ল'ব সেইটো বাচন দিয়ে আমি আগৰ বস্তুবোৰো ল'ব লাগিব। চুজিখিনি লৈ পেলাই মই ছাইড কৰি থৈ দিম। আৰু লগতে মেংগো কেক যিহেতু মই এটা মেংগো লৈ লৈছোঁ, মোৰ মেংগোটো মিঠা আছিলে। আৰু যদি আপোনালোকৰ মেংগোটো অকণমান মিঠা কম থাকে তেতিয়াহ'লে ইয়াত চেনিৰ পৰিমাণটো অকণমান কমাই দিব। মোৰ মেংগোটো যিহেতু বহুত বেছি মিঠা আছিলে, তাৰ কাৰণে মই ইয়াত আধা বাতি চেনি লৈ লৈছোঁ। চামুচৰ হিচাপত চাবলৈ গ'লে 4 চামুচ চেনি হয়। যদি আমটো মিঠা অকণমান কম থাকে তেতিয়াহ'লে আপোনালোকে চেনিৰ পৰিমাণটো অকণমান বেছিকৈ ল'ব, কাৰণ চুজি কেক হয়, চেনিটো যদি মিঠাটো কম হয় খাবলৈ ভাল নালাগিব। মেংগোখিনিৰ গাখীৰ আৰু পানী নিদিয়াকৈ একদম ভালদৰে পিয়ৰি বনাই ল'ম, ধুনীয়াকৈ পিচি ল'ম মানে মিক্সাৰ জাৰত। আৰু এতিয়া মই ইয়াত 10 টকা দামৰ এটা পেকেট লৈ লৈছোঁ পাউডাৰ গাখীৰৰ। সেই পেকেটটো গোটেইটো পেকেট মই এড কৰি দিছোঁ। চামুচৰ হিচাপত 2 চামুচ পাউডাৰ গাখীৰ হয়, 2 চামুচ পাউডাৰ গাখীৰ এড কৰি দিলেই হ'ল। আৰু যদি পাউডাৰ গাখীৰ নাথাকে তেতিয়াহ'লে আপোনালোকে ঘৰত যোনটো গাখীৰৰ ওপৰত সৰ আহে নহয়, মলাই বুলি কয় যোনটো, সেই সৰটো 2 চামুচ এড কৰি দিব পাৰিব। এতিয়া মই 1 চুটকি নিমখ এড কৰি দিছোঁ, নিমখটো বেলেঞ্চৰ কাৰণে এড কৰি দিছোঁ। লগতে মই ইয়াত এড কৰি দিছোঁ বেকিং পাউডাৰ আধা চামুচ। যদি বেকিং পাউডাৰ নাথাকে তেতিয়াহ'লে বেকিং চ'ডা আধা চামুচতকৈ কম এড কৰি দিব পাৰিব। গোটেইখিনি এবাৰ ভালদৰে মিলাই ল'ম। ভালদৰে গোটেইখিনি মিহলি হৈ যোৱাৰ পিছত মই ইয়াত 1 চামুচ ঘিউ এড কৰি দিছোঁ। ঘিউ জেগাত আপোনালোকে ৰিফাইন তেলো এড কৰিব পাৰে বা মেল্টেড বাটাৰো এড কৰি দিব পাৰে, কিন্তু ঘিউ দিলে এই কেকটো খাই পেলাই বেছি ভাল লাগে। আৰু যদি ফ্লেভাৰ দিব বিচাৰে তেতিয়াহ'লে ইয়াত অকণমান ইলাচি পাউডাৰ এড কৰি দিব পাৰে। আৰু মই ইলাচি পাউডাৰ এড কৰিব বিচৰা নাই আজি, সেইকাৰণে মই নাই কৰা। আৰু এতিয়া মই এইটো বেটাৰ ৰেডি কৰিবৰ কাৰণে গাখীৰ ব্যৱহাৰ কৰিছোঁ। নৰ্মেল টেম্পাৰেচাৰত থকা গাখীৰ লৈ লৈছোঁ। গাখীৰৰ জেগাত আপোনালোকে পানী দিও ইয়াৰ বেটাৰটো ৰেডি কৰি ল'ব পাৰে। গাখীৰ যেতিয়া বেটাৰটো ৰেডি কৰিব নহয়, ইয়াৰ বেটাৰটো বহুত বেছি ডাঠ হৈ যাব নালাগে আৰু বহুত বেছি পাতলো হ'ব নালাগে। সাধাৰণ যোনটো আমি নৰ্মেল কেক বনাওঁ নহয়, সেই কেকটোতকৈ অকণমান ডাঠ ৰাখিব লাগে চুজিৰ বেটাৰটো। কিন্তু চুজি যিহেতু ইয়াত অকণমান ফুলিব, আমি ৰেষ্টত ৰাখিব লাগিব, সেইকাৰণে এবাৰ অকণমান পাতলকৈ বেটাৰটো বনাই ল'ব। আৰু এতিয়া মই পিচি থোৱা মেংগোখিনি এড কৰি দিছোঁ, ইয়াত ভালদৰে মিলাই ল'ম। আপোনালোকে যদি চুজিৰ এই মেংগো কেকটো খোৱা নাই তেতিয়াহ'লে বা আজিলৈকে বনোৱা নাই তেতিয়াহ'লে এবাৰ জৰুৰ বনাই পেলাই চাবচোন, বহুতেই বেছি টেষ্টি হয়। নৰ্মেল যোনবোৰ কেক থাকে নহয়, কেকবিলাকতকৈ বহুত বেছি টেষ্টি হয় আৰু মানে হেল্থিও হয়। লগতে ইয়াৰ বেটাৰটো মোৰ ৰেডি হৈ গ'ল। বেটাৰটো দেখিছেনে, চামুচখন দি পেলাই দিওঁতে লগতে পৰি গৈছে। এইটো জোখৰে বেটাৰটো হ'ব লাগে, ইয়াতকৈ বেছি পাতল হ'ব নালাগে। এতিয়া মই ঢাকি পেলাই এইখিনি আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আৰু চুজিখিনিয়ে ৰেষ্ট কৰে মানে মই ইয়াৰ কাৰণে ৰাবৰি বনাই লওঁ। ৰাবৰি বনোৱাটো ইমান জৰুৰী নহয়, আপোনালোকে কেকটো এনেও ছাৰ্ভ কৰিব পাৰে, কিন্তু যদি ৰাবৰিটো বনাই ওপৰত দি পেলাই ছাৰ্ভ কৰে নহয় তেতিয়াহ'লে মানে ইয়াৰ বেলেগ এটাই সোৱাদ আহে, বহুতেই বেছি টেষ্টি লাগে। তাৰ কাৰণে মই 1 গিলাচ গাখীৰ লৈ লৈছোঁ। নৰ্মেল ঘৰত থকা গিলাচ এটাৰে 1 গিলাচ গাখীৰ লৈ লৈছোঁ। ইয়াৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰিয়ে ল'ব পাৰে। গাখীৰখিনি অকণমান গৰম কৰি ল'ম, বহুত বেছি গৰম কৰিব নালাগে। তেনেকুৱাতে মই ইয়াত 2 চামুচ চেনি এড কৰি দিছোঁ। মিঠা যদি বেছিকৈ ভাল পায় তেতিয়াহ'লে চেনিৰ পৰিমাণটো অকণমান বেছিকৈ এড কৰি দিব। চেনি এড কৰি পেলাই একেৰাহে লৰাই থাকিম 1 মিনিটমানৰ কাৰণে। আৰু 1 মিনিটমানত চেনিখিনি যেতিয়া গলি যায় তেনেকুৱাতে মই এটা আম পিচি পেলাই লৈছিলোঁ, সেই আমটো মই এড কৰি দিম, আমৰ পেষ্টটো এড কৰি দিম। এড কৰি পেলাই ভালদৰে মিলাই ল'ম। ইয়াত আপোনালোকে মিল্ক পাউডাৰো এড কৰিব পাৰে, কিন্তু মই এড কৰা নাই, এনেই ৰাবৰিটো ভাল লাগে যদি আমৰ এনেকৈ মেংগো ফ্লেভাৰ দি পেলাই বনাই নহয়। এতিয়া মোৰ ৰাবৰিটো টোটেল 3 মিনিট সময় লাগিলে। আমখিনি এড কৰি পেলাই মই 3 মিনিটমানৰ কাৰণে ল' ফ্লেমত সিজাই ল'লোঁ আৰু এইখিনি মই উলিয়াই পেলাই ঠাণ্ডা হ'বলৈ দিলোঁ। আনফালে মই এটা কেৰাহী লৈ লৈছোঁ। কেৰাহীটোত মই নিমখ এড কৰি দিছোঁ। মোৰ নিমখটো আগতে কেক বনোৱা নিমখেই হয়, মানে বহুতবাৰ ইউজ কৰিছোঁ, সেইকাৰণে ইয়াৰ কালাৰটো সলনি হৈ গৈছে, কিন্তু অকণমান কম দেখি পেলাই মই 2 চামুচ নিমখ আৰু এড কৰি দিলোঁ। এডাল ষ্টেণ্ড থৈ পেলাই কেৰাহীটো ওপৰৰ পৰা ঢাকি পেলাই 5 মিনিটৰ কাৰণে প্ৰিহিট কৰি ল'ম। যদি আপোনালোকে অ'ভেনত বনায় বা কনভেকশ্যনত বনায় তেতিয়াহ'লে 180 ডিগ্ৰী চেলচিয়াছত অ'ভেনটো বা কনভেকশ্যনটো প্ৰিহিট কৰি ল'ব।
আনফালে মই এটা কেক টিন লৈ লৈছোঁ। কেকটো বেক কৰিবৰ কাৰণে কেক টিনটো মই অকণমান তেল দি পেলাই গ্ৰীজ কৰি লৈছোঁ আৰু এখন কাগজ পাৰি দিছোঁ। ইয়াৰ জেগাত কাগজখনৰ জেগাত আপোনালোকে বাটাৰ পেপাৰো ল'ব পাৰে, কিন্তু মই কেক বনালে নৰ্মেল কাগজেই ব্যৱহাৰ কৰোঁ, বাটাৰ পেপাৰ ব্যৱহাৰ নকৰোঁ। আৰু ইয়াত মোৰ চুজিৰ বেটাৰটো ৰেডি হৈ গ'ল। ইয়াৰ বেটাৰটো দেখিছেনে, বহুত বেছি ডাঠো নহয় আৰু বহুত বেছি পাতলো নহয়। চুজিৰ কেকত বিশেষতে বেটাৰটো অকণমান ডাঠেই লাগে। নৰ্মেল যোনটো কেক বনাই নহয় সেই কেকটোতকৈ অকণমান ডাঠেই হ'ব লাগে। ইয়াত চামুচখন দি পেলাই দিওঁতে যেতিয়া ঘপককৈ পৰি যায়, মানে টপাল খাই পৰি যায়, তেতিয়া জানিব যে এইটো পাৰফেক্ট জোখৰ হয়। যদি কেতিয়াবা ৰেষ্টত থওঁতে অকণমান বেছি ডাঠ হোৱা যেন পাই যায়, তেতিয়াহ'লে 2 চামুচ গাখীৰ আৰু ইয়াত এড কৰি পেলাই এইটো অকণমান পাতল কৰি ল'ব পাৰে। এতিয়া মই চুজিখিনি কেক টিনটোলৈ ট্ৰান্সফাৰ কৰি ল'ম আৰু কেক টিনটো ট্ৰান্সফাৰ কৰাৰ পিছত কেক টিনটো 3-4 বাৰ মই এনেকৈ টেপ কৰি দিম, যাতে ইয়াৰ ভিতৰত সোমাই থকা হাৱাখিনি ৰিমুভ হৈ যায়। আৰু ইয়াত মোৰ কেক টিনটো ৰেডি হৈ গ'ল। আনফালে মই কেৰাহীটো প্ৰিহিট হৈ গ'ল। কেৰাহীটোৰ পৰা ধোঁৱা ওলাই গৈছে, আপোনালোকে দেখিছে গম পাইছেই চাগে। আৰু এনেকৈ যেতিয়া ধোঁৱা ওলাই যাব, ধোঁৱা ওলাই যোৱাৰ পিছতহে কেৰাহীটো প্ৰিহিট হৈ যায়, তেতিয়া মই কেক টিনটো কেৰাহীটোৰ ভিতৰত থৈ দিম ষ্টেণ্ডডালৰ ওপৰত, আৰু ওপৰৰ পৰা ঢাকি পেলাই মই এইটো 30-ৰ পৰা 40 মিনিটৰ কাৰণে বেক কৰি ল'ম। আৰু 30-40 মিনিটৰ ভিতৰত কেতিয়াবা হৈ যায়, যদি কেতিয়াবা কিবা কাৰণত নহয় চেক কৰি চাব পাৰে 40 মিনিটত। যদি নহয় তেতিয়াহ'লে 5 মিনিটমানৰ কাৰণে আৰু বেক কৰি ল'ব পাৰে। মোৰ কেকটো 35 মিনিটত মই চাইছিলোঁ, চাওঁতে হৈ গ'ল। মই এডাল টুথপিক লৈ পেলাই চাইছিলোঁ, টুথপিকডাল যদি ক্লিন হয়হে তেতিয়া জানিব এইটো ধুনীয়াকৈ হৈ গ'ল। আৰু এই কেক টিনটোৰ পৰা কেকটো উলিয়াবৰ কাৰণে একেবাৰে সহজ। চুজিৰ কেক হয় যিহেতু একেবাৰে সাধাৰণতে ওলাই যায়। গৰমে মই উলিয়াই লৈছোঁ, ঠাণ্ডা কৰাৰো ইমান প্ৰয়োজন নাই। কেক টিনটোৰ ওপৰত মই এখন প্লেট থৈ লৈছোঁ আৰু প্লেটখন থৈ পেলাই কেক টিনটো উল্টাই দি পেলাই হাতে অকণ টেপ কৰি দি দিছোঁ, একে সাধাৰণতে ওলাই আহিছে। আৰু এতিয়া মই এডাল টুথপিক লৈ পেলাই গোটেই কেকটো হোল্ড কৰি ল'ম, ইয়াৰ ভিতৰত যাতে ৰাবৰিখিনি সোমাই যায়। কিন্তু আপোনালোকে কেকটো এনেকৈ পেলাইও খাব পাৰে, এনেকৈ বনাই পেলাই ল'ৰা ছোৱালী টিফিনতো দিব পাৰে, বহুতেই বেছি টেষ্টি হয়। মই যিহেতু ৰাবৰি বনাইছোঁ অকণ বেলেগ ষ্টাইলত, সেইকাৰণে মই ৰাবৰিটো ওপৰত ছাৰ্ভ কৰি দিম। আৰু ৰাবৰিটো ছাৰ্ভ কৰি পেলাই মই অকণমান মিহিকৈ কাটি লোৱা আম দি পেলাই এইটো সজাই লৈছোঁ, ডেক'ৰেট কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে ড্ৰাই ফ্ৰুটছো এড কৰিব পাৰে। ইয়াত আপোনালোকে টুটি ফুটিও এড কৰি দিব পাৰে বা গোলাপৰ পাত্তিটোও এড কৰি দিব পাৰে, বহুতেই বেছি ধুনীয়া লাগে। যদি আপোনালোকৰ তাত টুটি ফুটি আছে বা গোলাপৰ পাহিটো আছে, ফুলৰ যোনটো ড্ৰাই কৰি পেলাই থোৱা হয় নহয় সেইটো আছে, তেতিয়াহ'লে সেইটো দি সজাই দিব, দেখিবলৈ ভাল লাগে। কিন্তু মোৰ তাত নাছিলে কাৰণে মই সজাব পৰা নাই। আৰু এয়া আমাৰ মেংগ' কেক ৰেডি হৈ গ'ল। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। লগতে ধুনীয়া এটা কমেণ্ট কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। ইয়াৰ এটা পিচ মই কাটি পেলাই আপোনালোকক দেখাই দিছোঁ, কিমান ধুনীয়া হয় আৰু কিমান কোমল হয়। এই কেকটো জালিদাৰ হয়, কিমান ভাঙি পেলাইও দেখাই দিছোঁ মই আপোনালোকক, বহুতেই ধুনীয়া হয়। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু যদি মেংগ'ৰ ছিজনত মেংগ'ৰ এই কেকটো খোৱা নাই, তেতিয়াহ'লে আপোনালোকে বহুত ডাঙৰ এটা কেক মিছ কৰি আছে। এবাৰ জৰুৰ ট্ৰাই কৰি চাব। যিসকলে কেক খাই বেয়া পায় তেওঁলোকেও এই কেকটো বহুত বেছি ভাল পাব, এইটো মোৰ গেৰাণ্টি হয়। বহুতেই বেছি ভাল লগা এটা ৰেচিপি হয়, বনাই পেলাই এবাৰ ঘৰত চাব। আপোনাৰ লগতে নিজৰ পৰিয়ালক, ল'ৰা ছোৱালীকো হেপী কৰি ৰাখিব পাৰিব।